নমস্কাৰ নতুন এটা ভিডিঅ'ৰ সৈতে শ্ৰীৰ জুললৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম আশা কৰোঁ সকলো ভালে আছে আৰু আজি ৰাতিপুৱাতে ভিডিঅ'টা আৰম্ভ কৰি দিছিলোঁ যিহেতু আন দিনাৰ তুলনাত আজি অকণমান সোনকালে উঠিব লগা হৈছিল মানে প্ৰায় 4মান বজাতে উঠিছিলোঁ আৰু তাৰপিছত আমি গৈ পাইছিলোঁ ফিল্ডলৈ যিহেতু আনদিনা আমি ৰাস্তাত খোজকাঢ়োঁ কিন্তু আজি ফিল্ডলৈ গৈছিলোঁ আৰু সৌৱা ফিল্ড পাই দেখিছোঁ আমাৰ বৰমা খুৰী মা তিনিজনীয়ে একদম পূৰা ফিল্ডত খোজকাঢ়ি আছে আৰু এইফালে খুৰাও পূৰা প্ৰতিযোগিতা চলি আছে মানে সকলোৰে মাজত ফাৰ্ষ্ট হ'ব গৈ আছে তাৰপিছত আছে ৰীতা বৰা এয়া আমাৰ থাৰ্ড নম্বৰ তো এনেকৈ প্ৰথমে আমি গৈ পাই অকণমান ধেমালি ধুমলা কৰিলোঁ আৰু তাৰপিছত আমিও খোজকাঢ়িব লাগি গৈছিলোঁ যদিও বা মাজে মাজে স্কিপ কৰিব লগা হয় এনেকুৱা ৰাতিপুৱা এটা কিয়নো এলাহটোৱে বেৰি ধৰিলে উঠিবলৈ মনে নাযায় কিন্তু যিমান পাৰোঁ চেষ্টা কৰোঁ সোনকালে উঠিবৰ কাৰণে আৰু ৰাতিপুৱাটো আমি যিমান ধুনীয়াকৈ সজাই ল'ব পাৰোঁ দিনটো আমাৰ সিমানেই ধুনীয়া হৈ পৰে গতিকে আপোনালোকেও চেষ্টা কৰিবচোন আৰু সৌফালে আমাৰ মাক দেখিছেনে পূৰা য়োগা কৰি আছে পাইছে বাবা আৰু এইফালে এইবিলাক সবাখন বুলি কয় এইটো হা আৰু ইফালে আমাৰ এয়া ভণ্টি তাই সবাহখন কৰাতহে ব্যস্ত আৰু তাৰ পাছতে আমি আকৌ ধুনীয়াকৈ প্ৰাণায়ামো কৰিলোঁ মুঠৰ ওপৰত এফালৰ পৰা যিমান যি আসন বা প্ৰাণায়াম মনত পৰিছে চব কৰি গৈছোঁ যিহেতু সদায় এনেকৈ মনো নাযায় আৰু সময়ো নাথাকে আজি যিহেতু অকণমান সোনকালে উঠিছিলোঁ সেইকাৰণে ধুনীয়াকৈ টাইমখিনি মেনেজ হৈ গ'ল আৰু ৰাতিপুৱাটো এনেকৈ খুব ধুনীয়াকৈ আজি আমাৰ পাৰ হৈ গ'ল আৰু ঘৰ আহি পাই বাদ বাকী কামবোৰ বাদ দি চুলিৰ যতন লোৱাতহে লাগিছিলোঁহি মানে এনেকুৱা হৈছে চুলি সৰা বন্ধ হ'লে উফি হৈ যায় আৰু উফি শেষ হৈ গ'লে চুলি সৰা আৰম্ভ হৈ যায় সেইকাৰণে মাজে মাজে নেমু আৰু সৰিয়হৰ তেল মিক্স কৰি ঘঁহোঁ যিহেতু উফিখিনি খুব ধুনীয়াকৈ গুচি যায় অৱশ্যে বৰ বেছি পৰিমাণেও ঘঁহিব নালাগে সপ্তাহত এবাৰ ঘঁহিব লাগে কাম বন কৰি ভাত পানী খাই আজৰি হয় তাৰপিছতে এইফালে লাগিলোঁ আকৌ কিতাপৰ টোপোলা খুলিবলৈ মানে এই কিতাপখিনি আনি থৈছিলোঁ বিশেষ এটা কামৰ কাৰণে কিহৰ কাৰণে আনিছোঁ অৱশ্যে পিছলৈ ভিডিঅ'টো চালে গম পাব গতিকে কিতাপখিনি ধুনীয়াকৈ উলিয়াই তাতে নাম লিখি ধুনীয়াকৈ দুষাৰিমান এনেকৈ লাইন লিখি দিছিলোঁ বিশেষ শুভেচ্ছা জনাবৰ উদ্দেশ্যে আনিছিলোঁ কিতাপখিনি আৰু কাকনো জনাম পিছত গম পাব লাহে লাহে ইফালে কিতাপ সজোৱা কাম তাতে থৈ এইফালে আকৌ লাগিলোঁ গহনা সজাবলৈ মানে এনেকুৱাই হয় মোৰ কামবোৰ এটা কাম আৰম্ভ কৰি আন এটা কাম আকৌ তাতে থৈ আহোঁ যিহেতু উপায় নাই চবফালে কামবোৰ মেনেজ কৰিব লগা হয় সেইকাৰণে চবফালেই মানে কামবোৰ আৰম্ভ কৰি দিওঁ ইফালে গহনা কামো আধা হৈ গ'ল আৰু এইফালে আকৌ কিতাপখিনি পেকিং কৰিব লাগি গ'লোঁ যিহেতু পেক নকৰিলেও নহয় সেইকাৰণে লৰালৰিকৈ এইখিনি কিতাপ পেক কৰি ল'লোঁ ধুনীয়াকৈ আৰু তাৰপাছতে কি হ'ল জানেনে মনত পৰিল ঘৰতে মায়ে আম কেইটামান আনি থৈছিলে আৰু লগালগ তাৰে কাম তাতে থৈ এইফালে আম পিহনাত পিচিবলৈ লাগি গ'লোঁ যিহেতু এতিয়া আম খোৱাৰ বতৰেই আৰু তাতে উৎকট গৰম গতিকে টেঙাৰ লোভ কেনেকৈ সামৰোঁ এনেকুৱাই হয় নহয় জানো মানে মিঠা বস্তুৰ যদি লোভ সামৰিব পাৰি কিন্তু টেঙা বস্তুৰ লোভ একেবাৰে সামৰিব নোৱাৰি গতিকে ধুনীয়াকৈ পিহনাত পিচি সজাই মেলি এয়া আমৰ জুতি লৈ ল'লোঁ আৰু আমৰ জুতি লোৱাৰ পিছত আপোনা স্থানে গমন কৰিলোঁ মানে এইফালে ফুলিখিনি থৈ গৈছিলোঁ নহয় আধাকৈ সেইখিনি কামত লাগিলোঁ এইফালে ধুনীয়া ছেট এটা বনাই আছোঁ চন্দন গুটিৰে আপোনালোকক লাহে লাহে শ্বৰ্ট ভিডিঅ'ত দেখুৱাম বাৰু গহনাৰ ছেটকেইটা আৰু হোৱা কামবোৰ লাহে ধীৰে হৈ থাকে যিহেতু গৰমত নোৱাৰি ইমানখিনি কাম একেলগে মানে লাগি থাকিবৰ কাৰণে আৰু কোনোমতে হ'লগৈ হোৱা সময় অনুযায়ীহে অৱশ্যে মই আজিকালি কামবোৰ কৰোঁ গতিকে মোৰ গহনা গঢ়া কামৰ সময়খিনি শেষ হ'ল সেইকাৰণে এয়া বস্তুখিনি সামৰাত লাগিলোঁ আৰু এইখিনি সময় অৱশ্যে বৰ বিৰক্তিকৰ হয় মানে বস্তুখিনি সামৰি থাকোঁতে যে শেষেই নহয় তথাপিও বিৰক্তিৰ মাজে মাজে কামবোৰ সামৰি দুপৰীয়া ভাত মুঠি খাই এঘুমুটি মাৰি উঠি এয়া আবেলি লাগিছিলোঁ পুৰি বনাবৰ কাৰণে মায়ে ধুনীয়াকৈ আটাকেইটা মঠি দিলে মই অৱশ্যে ধুনীয়াকৈ বেলিহে দিছোঁ আৰু কিহৰ কাৰণে বেলিছোঁ সেয়াও গম পাব লাহে ধীৰে কিন্তু এইফালে দেখিছে নহয় মানে কিয় দেখাইছোঁ নিশ্চয় ধৰিব পাৰিছেই এই পুৰিকেইটাত দেখিছেনে অকণমানিকৈ চিন কেইডালমান ওলাই আছে আৰু তাৰ কাৰণ কি জানেনে এই বেলনাডাল মানে বেলনাডালতে আমাৰ এনেকৈ চিন দিয়া আছে সেইকাৰণে অৱশ্যে বেলি খুব ভাল লাগে বাৰু ইটো সিটো বস্তু দেখুৱাই থকাৰ মাজতে এতিয়া আহিছোঁ মূল কথালৈ মানে আপোনালোকক কৈছিলোঁ নহয় ভিডিঅ'টোৰ শেষলৈ গম পাব মই যা যোগাৰখিনি কিয় কৰিছিলোঁ তাৰ কাৰণ আছিল এয়াই এওঁলোক হৈছে আমাৰ গাঁৱৰে এইবাৰ HS আৰু SSLC উত্তীৰ্ণ হোৱা ভাইটি ভণ্টিসকল তেওঁলোকৰ বাবেই আজি মোৰ অকণমানি আয়োজনটো আছিল মানে তেওঁলোকৰ সৈতে এটা মিট আপ দিছিলোঁ আচলতে ইমান বিশেষ একো নাছিল কেৱল মাত্ৰ তেওঁলোকক আগন্তুক দিনৰ কাৰণে অনুপ্ৰাণিত কৰিবৰ কাৰণে আৰু উৎসাহী মন এটা ভৰাই তুলিবৰ কাৰণে আচলতে এনেকৈও সকলোকে মাতি আনিছিলোঁ আমাৰ ঘৰলৈ আৰু ধুনীয়াকৈ কথা বতৰা পাতি আগন্তুক দিনত কেনেকৈ তেওঁলোকে নিজক মানে প্ৰস্তুত কৰিব কেনেকৈ সন্মুখীন হ'ব খলা বমা বাটবোৰৰ তাৰে মই কিছু অভিজ্ঞতাই তেওঁলোকৰ ওচৰত বখান নিলোঁ আচলতে যিহেতু আজিৰ দিনত কোনেও পোনচাতে চিধা বাটটো দেখুৱাই নিদিয়ে বেকা বাটটোহে দেখুৱায় সেয়েহে মই বিচাৰোঁ সদায় আমাৰ উঠি অহাসকল নৱপ্ৰজন্মসকল যাতে চিধা বাটেৰে যায় আৰু সেইকাৰণে মই যিমান পাৰোঁ চেষ্টা কৰোঁ মোৰ নতুনসকলক মানে উঠি অহাসকলক মই য'তেই যেনেকৈ পাওঁ সদায় মানে এনেকুৱা ক্ষেত্ৰবোৰত আগুৱাই যাবৰ কাৰণে সদায় অনুপ্ৰাণিত কৰোঁ আৰু তেওঁলোকক উৎসাহ দিয়া মানে ময়ো নিজে বহুত বেছি উৎসাহ
উৎসাহিত হওঁ আৰু মোৰ নিজৰ সামৰ্থ্য অনুসৰি তেওঁলোকক অকণমানিকৈ উপহাৰ এটাও দিলোঁ এনেকৈ আপোনালোকে দেখিছিলে নিশ্চয় কিতাপখিনি যে পেক কৰি আছিলোঁ এওঁলোকৰ বাবে আছিল গতিকে এয়াই আৰু অকণমানি মানুহ আমি অকণমানি আয়োজন আৰু এনেকৈ তেওঁলোকৰ মাজত সন্ধিয়াটো কটাবলৈ পাই মোৰো বহুত বেছি ভাল লাগিলে আশীৰ্বাদ কৰিব আগলৈও যাতে এনেকৈ নতুনসকলক আগুৱাই নিয়াত মই সমৰ্থ হওঁ বাৰু যি কি নহওক এইফালে এতিয়া লৈ আহিছোঁ আন এটুকুৰা ভিডিঅ' যিহেতু কমেণ্ট কেইটামান আহি আছিলে নেক পিচ বনাবৰ কাৰণে ভিডিঅ' এটা লাগে বুলি সেইকাৰণে ইয়াতে সংযোগ কৰি দিছোঁ আৰু ইয়াত দেখিলেই মই নেক পিচ বনাবৰ কাৰণে কেনেকৈ সূতাখিনি জোখ কৰি ল'লোঁ আৰু তাৰপিছত টেমা এটা তেনেকৈ সোমোৱাই ল'লোঁ মানে পকাবৰ কাৰণে সোমোৱাই ল'লোঁ আৰু ধুনীয়াকৈ পকাই ল'লোঁ সূতাখিনি বৰ বেছি একো টান নহয় আপোনালোকে দেখিলেই গম পাব আৰু তাৰপিছত ইয়াৰ ৰেডি হৈ গ'ল মানে ক'ব লগা বিশেষ একো নাই আপোনালোকে দেখিলেই গম পাব আৰু তাৰপিছত এনেকৈ ধুনীয়াকৈ মণি এটা সোমোৱাই দিলোঁ আৰু মোৰ নেক পিচ ৰেডি হৈ গ'ল আৰু এনেকৈ মই নেক পিচ বনাওঁ আপোনালোকে প্ৰথম অৱস্থাত নোৱাৰিলে দুবাৰমান ট্ৰাই কৰিলে ধুনীয়াকৈ পাৰি যাব বাৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰিব দেই নতুন এটা ভিডিঅ'ৰ সৈতে সকলোকে পুনৰ লগ পাম